তো গাইজ, আজি মই একদম উলিয়ালে চুৱেটাৰ, দীঘলীয়া কাম ৰাতিপুৱা ৰাতিপুৱাই। সেয়া উদিতৰ ট্ৰফি যিবিলাক আছে প্ৰায় ধূলি ধূলি হৈ গ'ল, মই বোলো এইবিলাক চাফা কৰোঁ। ইমান কিমতি ন, এইবিলাক ইমান দূৰৰ পৰা খেলিহি পাই আহিছেতো, বেংকক, শ্ৰীলংকা, এইটো লণ্ডন আৰু ঢেৰ আছে এনেকুৱা, এইবিলাক শ্ৰীলংকাৰ, সেইটো ফিলিপিনছ, এনেকুৱা বহুতখিনি ধৰ, ইমান ধুনীয়া ট্ৰফি সি আনিছে ইমান কষ্ট কৰি। সেইকাৰণে ধূলি হৈ থাকিলে ভাল নালাগে, সেইকাৰণে পূৰা চাফা কৰি দিলোঁ আজি। এইটো চবে চাফা কৰিবৰ কাৰণে সেই ওপৰখন খুলি থৈছোঁ, সেইটো এইখিনি চাফা কৰি আছোঁ। আৰু গাইজ, এয়া দিছিলে আমাৰ দুলীয়াজনৰ নেপালী সমাজ সেৱা সমাজ সন্থা আৰু ছাত্ৰসন্থাই মিলি দিছিলে নেপালী টুপি আৰু গামোচা, খুব ভাল লাগিছিলে সেইদিনটো। আৰু এয়া কেয়াৰলুইত, এইবছৰ 2022ৰ কেয়াৰলুইটৰ ট্ৰফি পাইছিলে আমাৰ উদিতে, আগতে ইয়াৰ আগত পাইছিলে আমাৰ হিমা দাসে পাইছিলে, এইবাৰ উদিতক দিলে এইখিনি ট্ৰফি। আৰু গাইজ, এটা বস্তু দেখাওঁ, এইজনী হৈছোঁ মই, চাওকচোন পুৰা ষ্টাইলত। আচলতে মই যেতিয়া গান মিউজিক কৰিছোঁ, মানে এলবাম বনাইছিলোঁ, কভাৰ পেজৰ কাৰণে ফটোশ্বুট কৰিব লাগে নহয়, তে সেইবিলাক কৰিছিলোঁ মই গুৱাহাটীত। তো গাইজ, আজি ৰাতিপুৱা ৰাতিপুৱা উলিয়াই লৈছোঁ দুটা শ্ব'কেছ চাফা কৰিবৰ কাৰণে। এফালে ভাতো পাতি আছোঁ, মানে নহ'লে এইকেইটা শ্ব'কেছ মানে চাফা কৰোঁতে ইমান টাইম লাগে, কাৰণ ট্ৰফিবিলাক বহুতখিনি চিচাৰৰ আছে আৰু গধুৰো বহুত, লাহে লাহে চাফা কৰিব লাগে, মোৰ দুঘণ্টাৰ ওপৰত লাগি যায় সদায় এইখিনি চাফা কৰিব লাগে, কাৰণে সাহসেই নহয় সঁচা কথা ক'ব গ'লে উলিয়াই ল'বৰ কাৰণে। আজি সাহস গোটাই অলপ উলিয়াই লৈছোঁ, বোলোকেইটা চাফা কৰোঁ আৰু লগতে এইফালে পাকঘৰত ভাতটো পাতি দিছোঁ, মানে সোনকালে কৰি দিছোঁ আৰু, মানে ভাতটো এইফালে উতলি থাকিব, এইফালে মোৰ শ্ব'কেছো চাফা হৈ যাব। উদিত গৈছে প্ৰেক্টিছ। আৰু গাইজ, আজিৰ ভিডিঅ'টো আৰম্ভণি কৰিছোঁ ৰাতিপুৱাৰ পৰা, শেষলৈকে চাবলৈ আশা ৰাখিলোঁ। নাজানো মোৰ সদায় এনেকুৱা হয় ডেইলি ব্লগত মই কি দেখাম, কিন্তু গধূলিলৈ ঘৰলৈ যাম, যিহেতু আমাৰ দাদাৰ আজি বাৰ্থডে আছে মোৰ বৰজনৰ। বাছ, আমি পূৰা জোৰ কৰিছোঁ আৰু যে যেতিয়া আপোনালোকৰ কথা পাতোঁ সঁচাকৈ ফোন আহে। এতিয়া দাদাৰ ছোৱালীজনীয়ে ফোন কৰিছে, মই তাৰ লগত কথা পাতিলাম বাৰু, প্ৰথমতে আপোনালোকক কৈ লওঁ। আচলতে আমি জোৰ কৰিছোঁ আৰু এনেই আৰু, বাহানতো লাগে ন খাবৰ কাৰণে, পাৰ্টি কৰিবলৈ মানুহৰ বাহানাই লাগে। দাদাকে কেনে কৈছোঁ, দাদা আজি আপোনাৰ বাৰ্থডে খাবলৈ যাম, তো সন্ধিয়ালৈতো বাৰ্থডে খাবলৈ যাম। এয়া ষ্টাৰ্ট কৰিছোঁ দিনটো কাম আজি, আৰু ক'ত কি কি হৈ থাকে নিশ্চয় দেখাম, ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আৰু দেখিছোঁ মোৰ চেনেলত আনচাবস্ক্ৰাইবাৰ বেছি ভিডিঅ' চায়, প্লিজ আপোনালোকে যদি চাইছেই ভিডিঅ' তেনেহ'লে বেলেগ কোনো দাদা অল কৰি যাব, অ'কে। বাহিৰত ইমান বেছি ৰ'দত যজো শুই আছে, আৰু আমাৰ ডগীবিলাকৰ এটা বস্তু মন কৰিছোঁ, তাহাঁতি ৰ'দ আৰু ৰ'দটো খুব লয়, ইমান ৰ'দতো আহি শুইছে সি অলপ দিন কাৰণে। যা যা, কেলৈ শুই আছা, ভিতৰলৈ আহ, ইমান ৰ'দ, সোমাই গ'ল ভিতৰলৈ। ফাইনেলি দুটা শ্ব'কেছ চাফা কৰি এটালোঁ দেই, এইকেইটা বাকী, এইখিনি বাকী আছে ওপৰ, এইখিনি বাকী আছে, এইখিনি এতিয়া কৰিম আৰু, খানাটো ৰেডি কৰি আছোঁ এইফালে। আৰু আজি মই বনাইছোঁ, ঘৰৰ কাচকল আছিলে, কাচকলকেইটা কাটি বোলো ফ্ৰাই কৰি দিওঁ কাটি পিনি। আৰু কি বনাইছোঁ, ঢেকীয়া, ঢেকীয়া বাঁহগাজ দি বইল বনাইছোঁ, যিহেতু ইমান বেছি গৰম পৰিছে নহয়, আৰু এওঁ মোক কৈ গৈছিলে বাৰে বাৰে বইল বনাবৰ কাৰণে, সেইটো কাৰণে বইল বনাব লৈছোঁ। যোজাহী ইয়াত শুই গ'লহি, ল'ৰা প্ৰেক্টিছৰ পৰা আহিব, এওঁ আহিবলৈ আছে, মই বোলো এচিটো খুলি দিওঁ। যোজা, এচি অন কৰি দিলোঁ, শুই থাক এতিয়া দেই, তাৰ মানে বল দেখিছে নে, এইটো এটা বল, ক'ত ক'ত যে বল সোমাই আছে তাৰ, সেইটো অন কৰিলোঁ এতিয়া। ফাইনেলি ঘৰ আহি পালোহি, আৰু দাদাৰ কেকটো আহিলে, এইফালে আমাৰ ৰূপা একদম ইমান ধুনীয়া লাগিছে, ৰূপা লাগিছে একদম গ্ৰীণ গ্ৰীণ, আৰু এইফালে ননীৰ ডাঙৰ ভণ্টি, আৰু এইফালে চাওঁ এযোৰ লুপি, ননীৰ সৰু ভণ্টি, কালি আহিলে ন, আৰু আজি একদম পূৰা বাৰ্থডে খাব পাৰিব ন, মই কেকটো দেখাইছোঁ আপোনালোকক। আৰু এই আছে দাদাৰ এইটো কেক, আৰু দাদা একদম হিৰো লাগিছে, ইমান ধুনীয়া লাগিছে কেকটো। মই গীতুক ননীৰ ডাঙৰ জীয়েক বুলি কৈছোঁ যে মাথাটো গৰম হৈ গৈছে তাই। আৰু হেৰি, এইবিলাক আচলতে সৰু সৰু এটা ফূৰ্তি হয় নাই, মানে ভাল লাগে ধৰি ৰাখিবলৈ, পাছত চাবলৈ হয়, সেইটো কাৰণে মই সৰু সৰু যিবিলাক ফূৰ্তি বা যিকোনো সৰু সৰু বস্তুবিলাক মই সদায় মোৰ মোবাইলত কেপচাৰ কৰি ৰাখোঁ, আপোনালোকে সদায় জানে। এইফালে আলিয়া, আলিয়া যে খোজ, কাৰণ কোৱা আকৌ কেলেই কেলেই ফূৰ্তি কোৱা আকৌ তুমি, দেউতাকে আজি মানে তাই যিটো ভাল পায় স্কাৰ্টটো আজি পিন্ধিবলৈ দিছে,
Birthday hole at Dibrugarh pra. If like Guwahatir alohi birthday khwa. Ebur sab ekdam dada hai ahana cake kati bar roye asu. If like phone out Lydia. Yeah, amar dada. Birthday boy. Mom to fight up. Birthday ke katlu aru phala dadar juhai aru nai na kono ulta hoise mummy us side camera karke is side baat kare ma ki na oh no mure bolese hey ya mummy is moyri go go yes hi dadai manbur birthday gift pa ekdom pura khus ar teo kosi je prottek bosore tokhon pati bole bole ei man gift uthile bole আজি দাদার বার্থডে বলি বহে বনালে কি জানা নে আপোনাক কোয়াই নাই ন এটলকে সবে খায় হে তো লাস্টত আমি খাবলে বইছো তেতে হইছো পনির খাসি মাংস পটল ভাজি কনি দম আল ভাত ডাইল সব আর তার পিছতে এটা আমি খাবলে বইছো দালাহাতে খাই উঠিলে বাচ্চা পেটু পার্টিটো খাই উঠিলে আর খালি বলে বিয়াত লাগি আছে না আমাক দেখাবলে নহল আর এটা আমি বইছো খাবলে এটা রাতি 12টা বাজিব হল কিন্তু দাদার আমার বাইদেউ লড়াটো আর দাদার লড়াটো লাগে খাওয়া নাই বাইদেউ লড়াটো আজ বৃহস্পতি বার পড়ছে যেহেতু মাস মাখন নেখায় সেইটো কারণে 12টা বাজিব দিছে আমি খাই লও এফলে আমার গিটু পুরা কাম করেছে লুপি এফলে লুপি মানে ইমান দেরি হয়ে গেল না লুপি টুকুরা হুই ললে না লুপি আর আমার দেওরানী যদি যাবগে পুরোহিলে বহুত মিস করি আর দে বহুত দিন ন বহুত ভাল লাগিলে একদম এদিন বহুত এনজয় হয়ে আছে আপনার মজা ইমান ভিডিও আনি উপর নাই বারো পরঠা খালো ও তাই বহুত ধুনিয়া পরঠা বলে ন একদম পুরা মই কিন্তু মিস করলো পরঠা নাই খান রুটি এখন খাইছিল অ পোলাও খালো না পোলাও খাইছে মাংস খালো ঠিক আছে তো গুড নাইট বহুত ধুনিয়া আকৌ এটা ভিডিও লৈ আপনার মজালে আহি আছো এফালে আমার ছোট দেওরানীও কাম করে আছে তো আজিলৈ আহিছো বাই বাই গুড নাইট আশা ৰাখিছো ভিডিওটো চাই আপোনালোকে ভাল পালে অ'কে বাই বাই